মই গান্ধীজীৰ দৰে হ'ম, সদায় সত্যপথত ৰ'ম, অহিংসৰ ব্ৰতেৰে জগত জিনি সত্য কথাহে ক'ম, মই গান্ধীজীৰ দৰে হ'ম। মই হ'ম কনকলতা, প্ৰাণ বলি দি উধাৰি আনিম দেশৰ স্বাধীনতা, মই হ'ম কনকলতা। এই বিখ্যাত পদ্যটো কোনে লিখিছিলা জানেনে? লক্ষ্যধৰ চৌধুৰী ককাই। মই গান্ধীৰ দৰে হ'ম, সদায় সত্য পথত ৰ'ম, অহিংস ব্ৰতেৰে। তেখেত আছিল একেধাৰে সাহিত্যিক, অভিনেতা, নাট্যকাৰ, বক্তা, স্বাধীনতা সংগ্ৰামী, প্ৰাক্তন মন্ত্ৰী। কেৱল এয়াই নহয়, তেখেত আছিল অসম সাহিত্য সভা আৰু অসম নাট্য সন্মিলনৰ সভাপতি। তেখেতৰ জন্ম হৈছিল 1915 চনত তোৰ গুৱাহাটীৰ ৰংমহলত। ককাই BSc পঢ়িছিল গুৱাহাটী কটন কলেজত। তুমি জানানে, ককা প্ৰথমতে শিক্ষক আছিল, কিন্তু আমাৰ দেশৰ স্বাধীনতা সংগ্ৰামত যোগ দিবলৈ তেওঁ চাকৰিটো এৰি দিছিল। 1967 চনত তেওঁ প্ৰথমবাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। নৱম শ্ৰেণীত পঢ়ি থাকোঁতে ককাই একলব্য নামৰ নাটকখন ৰচনা কৰিছিল। ৰাজনীতিৰ লগত জড়িত হৈ থাকিলেও ককা পিছে আছিল এজন অভিনেতা আৰু নাট্যকাৰ। লক্ষ্যধৰ চৌধুৰী ককাই নিমিলাংগ আৰু লাচিত বৰফুকন নামৰ দুখন ছবি পৰিচালনা কৰিছিল। তুমি জানানে, ককায়ে 85 বছৰ বয়সলৈকে অভিনয় কৰি দৰ্শকক মুগ্ধ কৰিছিল। আৰু কি জানা, ককাই বোলে সকলোকে খুব হঁহুৱাইছিল আৰু নিজেও হাঁহিছিল। ভাৰতবৰ্ষ ইমান সৌন্দৰ্যময় দেশ, ইমান আধ্যাত্মিক দেশৰ হেৰি, মন্দিৰ মছজিদ গীৰ্জাৰে ভৰপূৰ, সেইখন দেশৰ মানুহ ৰসাল নহৈ কি হ'ব? আৰু তাতে আমি লুইতৰ পাৰৰ ল'ৰা, সৰুৰে পৰা লুইতত সাঁতুৰি নাদৰি কিমান যে ৰং ৰহইচ কৰিছোঁ, সেইবোৰ গাত লাগি আছে নহয়। ককাই আমাৰ দৰে কণমানিহঁতক বৰ ভাল পাইছিল। নাটক কৰি থাকোঁতে এদিন ককা অসুস্থ হৈ পৰিল আৰু 2000 চনৰ 18 আগষ্টত অজান দেশলৈ গুচি গৈছিল। মই মৃত্যু ভাল নাপাওঁ বুজিছা, মই মৰিব নোখোজা মানুহ, বহুবাৰ কৈছোঁ, মই যদি এণ্টিচিপেটৰি বেল লৈ পেলাই বাচিব পাৰি মই ল'ম বুজিছা। আজিকালি ওলাইছো নহয়, তুমি চোৰ কৰি এণ্টিচিপেটৰি বেল লোৱা বুজিছা, উকিল টুকিল ধৰি থাকি যাব পাৰি। এয়াই আছিল আমাৰ ককা। নিমিলা অংক, উমলা ঘৰ আদিৰ স্ৰষ্টা। আমি পিছে ককাক লগেই নাপালোঁ ন? কিন্তু ককাৰ কৰ্মৰাজি আমিয়ে জীয়াই ৰাখিব লাগিব, নহয়নে? আমিয়েই জীয়াই ৰাখিব লাগিব। Yes! মই লাচিত বৰফুকন হ'ম, দেশতকৈ মোমাই ডাঙৰ নহয়, জগতক চিঞৰি কম।